क्या है? भाई मारो मुझे, मारो मारो मुझे, मारो मारो। असम में जो लोग है ना वो इतना असम से प्यार करता है, और जो लोग आता है वो भी रेस्पेक्ट करता है, इसलिए एक बार जोर से बोले जय हो, जय हो। पशुपतिनाथ मंदिर महादेव दर्शन करूँ, गति के सको क्या হর হর মহাদেব, হর হর মহাদেব। আর আমি এজন হিসেবে সকলে জয় জয়। তো গুড মর্নিং গাইজ, বর্তমান আছো বারবিচাত, আর পশ্চিমবঙ্গলের বারবিচাত আছো, আর অসমৰ সীমাতে থকা এখন নগর বলে কব পারি। আর ইয়াতে আছো বর্তমান, আর একটা ক্লাব ঘর আছো, আর এই ক্লাব ঘরটা দেখিছে নেতাজী সংঘ বলে আছে। আর এই বারবিচাতে আমি রাতে তো থাকিলো, আর ইয়ারপরে সাকে আকো আজি ছয় নম্বর দিনা যাত্রা আমি আরম্ভ হব। হব আমি হয় ছয় নম্বর দিনা কালি খুলি আছে, আমি শিলিগুড়ি পামগে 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 শিলিগুড়ি বাদ দিয়ে আধাটো যাব ধরি। আর আজিও এটা 200 কিলোমিটার আছে, আমি শিলিগুড়ি যাম বলে ভাবিছো, কিন্তু এটাও নক যে আজিও শিলিগুড়ি পামগে। সেখানে এটাপা এটাই কথা যাম বলে ভাবিছোহে, পামগে না কিন্তু ঠিক নয়। গতি এতিয়াও শিলিগুড়িত 190 কিলোমিটার বাকি আছে, গতি শিলিগুড়ি পামগে বলে ভাবিছো, কিন্তু বাটতে হয়তো কিবা প্রবলেমও হয়ে যাব পারে, গতি আমি পামগে বলে খাটাঙ্গে কব নয়, গতি চেষ্টা করো শিলিগুড়ি পার। গতি এতিয়া বর্তমানে এই ইয়াতে থাকিলো, আর ইয়াত থাকার ব্যবস্থা করলে ওসর দাদা কেজন মানে, যেহেতু কালি বহুত অসুবিধার সম্মুখীন হলো, যেহেতু ওসরতে এখন থানা আছে, এখানে এখন থানা আছে, আর এই থানাখনত আমি থাকার ব্যবস্থা করেছিলাম, কিন্তু থানাখনের যিখিনি স্টাফ আছে, যিখিনি ওসিজনে কলে যে ইয়াত থাকার কোনো ব্যবস্থা নাই, আর আমিয়ে থাকিব পৰা নাই, গতি তাত থাকিব নোৱাৰ কাৰণে নিৰাশ হৈ ঘূৰি গৈছিলোঁ। আর দাদাজনে লগ পাই আনি ইয়াত আমাক থাকার ব্যবস্থা করে দিলে, আর ইয়াতে থাকিলো গোটেকিটা, আর সকল সাইকেল রেডি হয়ে গেলে আছে, চিনে ব্লগ বনাই আছে, আমি গোটে একেলগতে আহিছো, যেটা সবকে দেখাব লাগিব, দেখাই দিছে কোনে কি কৰি আছে, বলা বলা। তো গাইজ আজি মই মানে পৰাগ দা ব্লগত গুড মর্নিং দিয়া নাই, সেইকাৰণে গাইজ গুড মর্নিং আৰু সকলে ভিডিও চাই থাকক দেই। বর্তমানে এটা বারবিচার পর উলাই আহিলো, আর উলাই আহি এটা কই আছো কত না জানো, শিলিগুড়ি এফালে আছে, আর গই আছো যেহেতু প্রথম আহিছো, আর গুগল ম্যাপত চাই আহিছো, আর এফালে আসলে অসম, আর এফালে গই আছো, গোটেটো ওয়েস্ট বেঙ্গলে হয়, গতি ওয়েস্ট বেঙ্গলের আমার অসমের নিচিনা একে দেখিছো, আর বেলেগ একো দেখা নাই, তো চাই থাকিব, আর যদি কিবা ভাল ভাল দেখাবলগীয়া থাকে দেখুৱাই গৈ থাকিম। আর আজি কিমান দূর যাব পাৰো না জানো, 180 কিলোমিটার বাকি আছে শিলিগুড়ি, তো গৈ আছো, আর সকল অসমবাসী অনুরোধ করছো যিসকলে মোৰ ভিডিও চাই আছে, প্লিজ ভিডিওটো পাৰিলে লাইক এটা কৰিব, যদি ভাল লাগিছে দেই, ভাল নালাগিলে লাইকো নকৰিব, আৰু যদি ভাল লাগিছে তো লাইক কৰিব, আৰু যিমান পাৰো দেখুৱাব চেষ্টা কৰিম। আৰু আমাৰ মাজত কালি বহুতো ভয়ানক ঘটনা সংঘটিত হ'ল বুলি ক'ব পাৰি, যিহেতু চাইকেলখন যেতিয়া মই ৰখাই থৈছিলোঁ তেতিয়া মোৰ বেগৰ পৰা উলিয়াই চাৰ্জাৰডাল লৈ গৈছে, গতিকে ভাবি চাওক অসম পাৰ হোৱাৰ লগে লগে আমাৰ কি পৰিস্থিতিৰ সন্মুখীন হৈছে। ভাত আৰু মাছ ভাত আছিলে 80 টকা, আৰু ভাত খোৱাৰ পিছত যেতিয়া মই 80 টকা দিছোঁ, 20 টকা এটা ঘূৰাই বিচাৰিছোঁ, কিন্তু তেতিয়া মোক কৈছে 180 টকা, আৰু কি ক'ম আৰু, ইয়াতো কাজিয়া কৰিব নোৱাৰোঁ, গতিকে এখন বেলেগ ৰাজ্যত আছোঁ, অসমত হোৱাহেঁতেন কাজিয়া কৰি মই 80 টকাই দিলোঁহেঁতেন, কিন্তু ইয়াত সেইটো কৰিব নোৱাৰোঁ, গতিকে অসমলৈকে ঠিক আছিলে, যেতিয়া অসম পাৰ হৈ গ'লোঁ আমি এইবিলাক অসুবিধাৰ সন্মুখীন হৈছোঁ। আৰু কালি কি হ'ল, এজনে পাছ চুৰি লৈ কৰি লৈ গ'ল, গতিকে অসম পাৰ হোৱাৰ লগে লগে আমাৰ কি কি অসুবিধাৰ সন্মুখীন হৈছোঁ সকলোখিনি দেখুৱাই থাকিম ভিডিঅ'ৰ যোগেদি, তো চাই থাকিব, আৰু
কার পাস হেলে মই অলপ দেখাই দিব চেষ্টা করিম আর এয়া গৈ আছে এখন নদীর উপরত আর এই পাস হেরা লোরাজন এজনে গতিকে ইয়া পাস হে গল আর কালি মই ভাত খাওয়াতে কি অবস্থা হল আপনাদের কলো গতিকে এনেকা অসুবিধার সম্মুখীন হয়ে গৈ আছো গতি কি হয় না জানো জাস্ট আরম্ভণিতে এইখানে অসুবিধা গতিকে পিছলে গেলে কি অসুবিধা হব না জানো গতিকে সকলখিনি ভিডিও যোগে দেখাই থাকিম আশা করো সকলে চাব ভিডিওটি শেষলে আর তো গৈ আছো শিলিগুড়ি এখন ঘন অরণ্য জঙ্গলের মাজেদি আমার কাজিরঙা যেনেকা এখন এখন তেনেকা ধরনের জঙ্গল এখন অভয়ারণ্য আর ইয়ার বহুত হাতি আছে বিভিন্ন জন্তু আছে বাঘ সিংহ এরকম ধরনের জীব জন্তু থাকে ইয়াত গতি এই অরণ্যখনের মাজেদি আমি গৈ আছো আর এখন কত আছে বলে গম পাইছো এখন আছে পশ্চিমবঙ্গত হাসিমারা জঙ্গল গতি বহুত ডাঙর আর বহুত দূর আমি এনেকে এই জঙ্গলের মাজেদি আহি আছো তো গাইস অল্প ভয়ও লাগিছে আর অল্প একটা ভয় লগা দৃশ্য আর মাঝে মাঝে পুলিশের চকি আছে আর মাঝে মাঝে হোটেলও আছে বারো এখন দুখন কিন্তু বেশিরভাগ গোটে জঙ্গলে এইফালে চক এইফালে চক তো বর্তমান দেখিলে এই হাতিমার জঙ্গলতে আছো আর চারিফালে দেখিছে গোটে গছ গছনিয়ে ভরা আর গোটে জঙ্গল চারিফালে আর এই জঙ্গলের মাজত এই রাস্তা যেন আমার কাজিরঙাত আছে আর কাজিরঙাত আমি পার হয়ে আসছো কাজিরঙা যেহেতু কাজিরঙাত এফালে কিছু মাঝে মাঝে ঘর দেখবলে পাওয়া যায় কিন্তু ইয়াত ঘর প্রায় নাই বলে কব পারে গতি এইবিল বান্দর দেখিছে এই হাবির মাজত আছে এই হাসিমার জঙ্গলত বান্দর সব গতি ইয়াত অকল বান্দরে নহয় ইয়াত হাতি আছে বাঘ আছে সাগে কি আছে না জানো যেহেতু এখন ডর জঙ্গল গতি ইয়াত আর বেশি দেরি না থাকো যাও বলা যাও বলা এখন জঙ্গলের মাজেদি ঘন অরণ্য জঙ্গলের মাজেদি গৈ আছো তো চাই থাকক হাসিমারা জঙ্গলের মাজত এটা কুঁহিয়ার খাব লৈছো আর এই গোটে চেখিছে এই গোটে হাসিমারা জঙ্গল চারিফালে জঙ্গল ঘর দেখিছে জানো নাই দেখা ন এই জঙ্গলের মাজত এটা কুঁহিয়ার খাম আর দাদাজনে বহুত সাহসত ইয়াত কুঁহিয়ার বিকি আছে গতি ইয়াত এটা কুঁহিয়ার খাম আর কুঁহিয়ার রস খাই যেহেতু বহুত ভাল পাওঁ আর কুঁহিয়ার খাই পেলাই কৈ আছো ৰবা মই কৈ আছো দৰ্শকক গতিকে যিখিনি মোৰ ভিউ আছে সেইখিনি মই জনাওঁ যে ইমান এটা হাসিমাৰা জংঘলৰ মাজত যে কুঁহিয়াৰ বিকি আছে আৰু কুঁহিয়াৰ খাম আৰু কুঁহিয়াৰ খাই গৈ আছো গতিকে যিহেতু ইয়াৰ লোকেল গম পায় ক'ত কি বস্তু থাকে যিহেতু আমিতো নাজানো গতিকে এই জংঘলৰ মাজত এতিয়া কুঁহিয়াৰ খাম কুঁহিয়াৰ খাই গৈ আছো গোটেইকেইটা এইখিনিতে গ'লোঁ ৰৈ পেলাই আকৌ পুনৰ গৈ আছো গতিকে জংঘল এতিয়া বহুত বাকী আছে তো গাইজ চাই থাকিব জঙ্গল এতিয়ালৈকে শেষ হোৱা নাই আৰু গোটেইকেইটা আহি আছোঁ চাৰিজন আহি আছোঁ আৰু জঙ্গল শেষ নহয় আজি জঙ্গল শেষ নহ'ব যেন লাগিছে আৰু এতিয়া আজি ক'ত গৈ আছোঁ আমি শিলিগুড়ি শিলিগুড়ি গতিকে আৰু মহাদেৱক দৰ্শন কৰিব গৈ আছোঁ যিহেতু নেপাল হয় নে হয় আৰু নেপাল দৰ্শন কৰিব লাগিব নেপাল হয় হয় গতিকে সকলোৱে বলক পশুপতিনাথ মন্দিৰত মহাদেৱক দৰ্শন কৰোঁ গতিকে সকলোৱে এবাৰ কোৱা হৰ হৰ মহাদেৱ আৰু আমি এজন অসমীয়া হিচাপে সকলোৱে এবাৰ জয় অসম বেংগলত আহি আছিলোঁ আর এই হাসিমারা জঙ্গলে না হাসিমারা জঙ্গলের মাজতে আছো আর মাজতে অকমান গাঁও এরিয়া আর এখন জায়গা পাইছো গতি এজন বন্ধু মানে বন্ধু বা বন্ধুই লগ পালো সাগে গতি ভাল লাগলে লগ পাই তো আপকে সাথ মিলকে বহুত আচ্ছা লাগা আপনার নাম কি হয় ঠিক আছে মিলকে বহুত আচ্ছা লাগা ইতনা দূর মে ইতনা আচ্ছা ফ্রেন্ড মিল গা আর ইতনা সাপোর্ট কর রা হ্যাঁ বহুত বহুত থ্যাংক ইউ আভি হাম যা রা নেপাল আর দেখনা আমারে এক ইউটিউব চ্যানেল হ্যাঁ সব কুছ দিখাঙ্গে আর নেপাল কা ও
वो गांव कैसा है, नेपाल का काठमांडू कैसा है, सब कुछ दिखाए जाएंगे। तो ठीक है, मिलकर अच्छा लगा, बहुत अच्छा लगा। पर मोर मिसिंग बंधु बांधवी सकते चाय आसमें कथा सुम आसाम में थोड़ा बता देता हूँ। अच्छा ठीक है ठीक है। माने भात खाली ने ओ खाना खा लिया क्या बुझी पाइसे? ठीक है ठीक है ठीक है, अभी जा रहा हूँ, बाद में मिलेंगे कभी कभार मिला तो। ठीक है ठीक है। लग पाल एजन देखी से ऑल इंडिया ट्रेवल लाइफ प्लेस हेल्प मी, गए কোনো গাড়ী নোহোৱাকৈ গোটেই অল ইণ্ডিয়া ঘূৰিছে। আৰু ৰাস্তাত আহি থাকোঁতে লগ পালোঁ পশ্চিমবংগৰ এখন জংঘলৰ মাজত আৰু হাঁচিমাৰা জংঘলৰ মাজত, গতিকে লগ পাই বহুত ভাল লাগিলে। আৰু মোক দেখি ৰখাইছে, ৰখাই পেলাই ক'লে লগ পাব বিচাৰিলে, লগ পাই বহুত ভাল লাগিলে। ইয়ে আপোনাৰ নাম কিয় হে? ইয়ে মেৰে চেনেল কা নাম হে ব্লগিং কিৰা, মই অল ইণ্ডিয়া ট্ৰেভেলাৰ পেডেল এণ্ড ই চেকার। ঠিক আছে, মই নিকলা হওঁ মধ্য প্ৰদেশ কে বালাঘাট ডিষ্ট্ৰিক্ট সে, আৰু আভি মানে কি হে 2200 किलोमीटर कवर बाय फुट एंड हिच हाइकिंग, बिना कोई व्हीकल से, बिना किसी व्हीकल। ठीक है, मिलके बहुत अच्छा लगा और बहुत अच्छा लगा ऐसे मिलके। आप कहाँ जाओगे अभी? अभी मुझे असम जाना है, असम से वो सेवन सिस्टर कंप्लीट करना है। सेवन सिस्टर हाँ, जब भी जोहार जाओगे ना हमके हमसे कॉल करना, हमसे बात करना। ओके, बहुत जितना मदद कर सकते हो मदद करेंगे। ओके ठीक है जी। हमारा असम में जो लोग है ना वो इतना आसाम से प्यार करता है और जो लोग आता है वो भी रेस्पेक्ट करता है, इसलिए एक बार जोर से बोले जय हो जय हो। ठीक है, अच्छा लगा, बाय बाय। ठीक है। বৰ্তমান এতিয়া হাঁচিমৰা জংঘলৰ কাষতে এখন হোটেলত ভাত খালোঁ আৰু এইখন হোটেলত খানা খাই অলপ ভাল লাগিলে। কাৰণটো কি গম পায়, এইখন হোটেলত মছলা যথেষ্ট কম, আমাৰ অসমত খোৱা যেন অনুভৱ হ'ল। আৰু বাকী বেংগলৰ যিখিনি হোটেল আছিলে ইমান মছলা পেট বেয়া কৰি গৈছে, কিন্তু এইখন হোটেলত অসমত খোৱাৰ নিচিনা ফিল হ'ল। তো এতিয়া গৈ আছোঁ গোটেই জংঘল, এতিয়াও আমি শিলিগুৰি পাবৰ কাৰণে 130 কিলোমিটাৰ আছে আৰু আমাৰ হাতত আছে 7 ঘণ্টা, যিহেতু 10টা বজাত আমি ৰাইড সমাপ্ত কৰিম, গতিকে ঘণ্টাত 18 কিলোমিটাৰ যাব লাগিব। গতিকে কি হয় দেখা যাওক। গৈ আছোঁ তো গাইছ, বৰ্তমানে এখন নদীৰ ওপৰত আছোঁ, মানাহ নদীৰ ওপৰত যেনেকৈ আছিলোঁ, ৰাংখোজ নদীৰ ওপৰত যেনেকৈ আছিলোঁ, বৰ্তমান এখন নদীৰ ওপৰত আছোঁ আৰু ইয়াৰ চাৰিওফালে এটা পৰিৱেশ। আরে তিরঙ্গা পতাকাখানে বহুত সৌন্দর্যতা বৃদ্ধি করেছে, আর এইফালে এখন ধুনিয়া রেলের দলং আছে, আর গাড়িবিলা কিমান ডর ডর গাড়ি আহি আছে, আর ইমান ধুনিয়া লাগিছে। ভিউটো কেনেকুৱা লাগিছে এবার কোক, আর একটা কমেন্ট করক, ইমান দূরত আহি ইমান ধুনিয়া একটা ভিউ দেখাইছো, গতিকে একটা কমেন্ট করক প্লিজ। পার হয়ে যখন জঙ্গল আছে, জঙ্গলখন পার হওয়া নাই আর পার হওয়া হওয়া অবস্থা, আর আহিবা এখিনিতে অকমান রয়েছিল যেহেতু অল্প ভাগর লাগছিল। আর দাদাজনে লগ পালে দেখিছে ফার্নিচার দোকানের মালিক নে কি হয় নাজানো, গতিকে ইয়াত গোটেই ফার্নিচার দোকান মানে কি কম আর ইমান ধুনিয়া ধুনিয়া ফার্নিচার। আর কেনকা লাগিছে ফার্নিচারবিলাক সব বেঙ্গলত এই ফার্নিচার দোকান, আর বহুত ধুনিয়া ধুনিয়া ফার্নিচার দোকান একদম কৈছে নহয়, ইয়াৰ কেবেখনো আছে একদম লাইন বাই লাইন। আর বিছনাবিলাক কেনকা লাগিছে, এইবিলাক বিছনা হেৰি হয় আর সোফা সিটবিলাক দেখাই দিছো, বহুত ধুনিয়া কৈছে নহয়, বহুত ধুনিয়া। মই দেখুৱাই দিছোঁ কিমান ধুনিয়া ধুনিয়া, কিমান দাম নাজানো কিন্তু বহুত ধুনীয়া লাগিছে। কিন্তু গতিকে ইয়াতে ৰৈছিলোঁ, দাদাই ক'লে বোলে চাহ একাপ খাই যোৱা, গতিকে গোটেইকেইটা ৰ'লোঁ চাহ খাম আৰু চাহ খাই পুনৰ গৈ আছোঁ। ঠিক আছে, বহুত আছে লগা ঠিক আছে। ইয়ে আপকাই দোকান হয় কিয়া মেৰা? এ মেৰা লড়কা হ্যাঁ আয় বাবা দাদার সাথে ফটো উঠা। ইয়ে এ যো দোকান কা মালিক হে উসকা লড়কা হে। আপকা নাম? সাহদেব। সাহদেব মিলকে আচ্ছা লাগা, থ্যাংক ইউ। और आसाम का लोगों को दिखाना चाहती हूँ यहाँ पर कितना अच्छा अच्छा फर्नीचर मिल रहा है। आप लोग अच्छा से जाइए, भगवान का पास मेरा ये भी है। तुम लोग का बहुत बहुत तुम लोग का आशा पूर्ण होगा यही। आसाम को जो लोग है उसको बता रहा हूँ, वो बेंगल में बहुत सारे लोग मिल रहा है, बहुत सारा प्यार दे रहा है, इसलिए बोला हूँ बेंगल का आदमी बहुत अच्छा है।
कुछ कुछ बुरा होता है, असम में भी बहुत बुरा आदमी है, बंगाल में भी बुरा आदमी है, फिर लेकिन सब लोग एक जैसा नहीं है ना, उसमें भी अच्छा आदमी है, असम में भी अच्छा आदमी है, असम में भी बुरा आदमी है, बंगाल में भी बुरा आदमी है। आप लोग को तो प्यार देना मेरा काम है, आप लोग की सपना से छोटा नौजवान लड़का है जो अपना गांव छोड़ के अभी जा रहा है नेपाल, किस लिए? आप लोग का मसनत पूर्ण करने के लिए। इसलिए हम लोग को तरफ से, हमारा तरफ से, हमारा लड़का लोग, हमारा परिवार तरफ से तुम्हारा सर्विक अभिनंदन है, तुम लोग को ज्यादा सपोर्ट है। थैंक यू थैंक यू। जगह राति গোটে চারিজন আহি আছো, এনেকে লাইন বাই লাইন দুজন আগত গৈছে, দুজন দেখিছে মাজত গৈছে, আৰু মই সবতকৈ লাষ্টত। ইয়াৰ জেগাৰ নাম কি হে? তেলিপাৰা। হা? তেলিপাৰা। দিলীপাৰা। তেলি টি এল আই। তেলিপাৰা। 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 তেলিপাৰা তেলি। তেলি। ও ভাই মারো মুজে মারো মারো মুজে। আৰু তেলিপাৰা দুটা ৰাস্তা গৈছে, যেতিয়া এটা শিলিগুৰি ফালে আৰু এফালে এটা গৈছে দেখিছে, আৰু এইফালে এটা গৈছে, আৰু এইফালে হৈছে পাহাৰ, যিহেতু নেপালৰ কাষেদিয়ে মানে গৈছে ভূটানৰ কাষেদি, আৰু এইটো হৈছে চিধা ৰাস্তা, গতিকে আমি যিহেতু এইফালে ফৰেষ্ট আছে গতিকে ইমান পাহাৰৰ ওপৰতে নাযাওঁ, আমি চিধা যাম বুলি ভাবিছোঁ, গতিকে কি হয় দেখা যাওক, গতিকে কোনফালে যাওঁ সকলোখিনি দেখুৱাই থাকিম। তো এতিয়া বৰ্তমান আছে এইটো তিনিআলিটোত আৰু তেলিপাৰা ওচৰতে এখন আছে মিঠাই দোকান, এতিয়া ইয়াতে চাইকেল আকৌ পুনৰ খাম, যিহেতু বহুত দূৰ চাইকেল চলাই আহিলোঁ। তো গাইছ এতিয়া বৰ্তমান ধূপগুৰি এখন থানাত আছিলোঁ আৰু থানাৰ ওচৰতে এখন হোটেলত আহিলোঁ, আৰু হোটেলত এতিয়া ৰুটি আৰু মাংস দেখিলে, মাংস চাৰিজনে খাইছোঁ আৰু খোৱা নাই আছিলোঁ, এতিয়ালৈকে ৰুটি বনাই আছে দেখিছে, অঁ তাহাঁতি ৰুটি বনাই আছে, এতিয়ালৈকে ৰুটি হোৱা নাই, ৰুটি দিবহি এতিয়া ৰুটি খাম, আৰু দাদা বহুত ছাপৰ্ট কৰিছে যিহেতু সকলোকেইটা চেনেল ছাবস্ক্ৰাইব কৰিছে। দাদা আপোনাৰ নাম কি হয়? अमित गुप्ता। अमित गुप्ता, मेरे को बहुत अच्छा लगा, इतना सपोर्ट किया है। क्या है? विश्वनाथ राय। विश्वनाथ राय, सब कुछ लोकल है ना? हाँ लोकल आदमी है, लोकल आदमी है, গতি যেনে ৰক্ষা পৰিছে আৰু। তো এতিয়া মাংস খাব লৈছোঁ, ইয়াৰ চপৰাটো বহুত ডাঙৰ কিন্তু দেই, তো এতিয়া ইহঁতি খোৱা ষ্টাৰ্ট কৰি দিলে, বাকী আৰু ৰুটি দিছে, ৰুটি এটাত 5 টকা আৰু চিকেন লৈছে হাফ প্লেট 60 টকা, তো এটা ৰুটিত 5 টকা, গতিকে এতিয়া খাম আৰু খাই আজি ৰাতি ধূপগুৰি থানাতে ৰেষ্ট কৰিম, আৰু ৰেষ্ট কৰি পুনৰ আকৌ কাইলৈ যাম, কি আমাৰ ৰুমটো ক'ত থাকোঁ কি কথা সকলোখিনি দেখুৱাই থাকিম, তো চাই থাকিব। আজি ইয়াতে থাকিম আমি, যিহেতু ইয়াৰ আমাৰ বেড মানে তৈয়াৰ কৰা হৈছে, তো থাকিম আৰু ইয়াতে অংশ মানে থাকিব, ইয়াক চিংগুলকৈ দিয়া হৈছে, আৰু দেৱাশিষ মই আৰু শচীন তিনিটা ইয়াতে থাকিম, গতিকে অকণমান দিগদাৰো হ'ব পাৰে। তো এই ধূপগুৰি থানাতে আছোঁ বৰ্তমান, আৰু এইফালে দেখিছোঁ এখন থানা, গতিকে ইয়াত থকা ব্যৱস্থা তেনেকুৱা ধৰণৰ, কিন্তু ইয়াত আঁঠুৱা নাই, গতিকে আমি মহৌ কামোৰত আজি থাকিব লাগিব চাগে, গতিকেতো আজি চাগে ভিডিঅ'টো ইমানতে ক্লজ কৰিম, গতিকে ধূপগুৰি থানা সন্মুখত আছোঁ, গতিকে অলপ দেখাই দিব চেষ্টা কৰিম সন্মুখৰ ধূপগুৰি থানাখন। আৰু আজি আমাৰ এই যাত্ৰা, আমাৰ যিখিনি বাৰবাৰিচাৰ পৰা আমাৰ যাত্ৰা আৰম্ভ হৈছিলে, গতিকে আজি ধূপগুৰি থানাতে সমাপ্ত হ'ল, গতিকে আজি ভিডিঅ'টো ইমানতে ক্লজ কৰিছোঁ। আৰু ক্লজ কৰাৰ আগতে এটা কথা আপোনালোকক কৈ থওঁ, যিহেতু আমি যিহেতু এতিয়া বেংগলত আছোঁ, গতিকে বেংগলত এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছোঁ, কিছুমান কিন্তু বহুত ভাল মানুহ আছে, নিজে মাতি নি থকা খোৱাৰ ব্যৱস্থা কৰি দিছিলে আগৰ ভিডিঅ'ত দেখিছে, গতিকে কিন্তু কিছুমান এনেকুৱা ধৰণৰ মানুহ আছে যি নেকি আজি তিৰংগা পতাকাখন আমি পিছফালে এখন বান্ধি আহিছোঁ, আগফালে বান্ধি আহিছোঁ, লগাই আহিছোঁ, গতিকে ৰাতি হেনো তিৰংগা পতাকাখনো উৰাই আহিব নাপায়, গতিকে তিৰংগা পতাকাখন জাপি কুচি আমাক ভৰাই আনিব দিছে, গতিকে ভাৰতে তিৰংগা পতাকাখনক সন্মান কৰিব জনা নাই, গতিকে আপুনি ভাবি চাওক বেংগলত এনেকুৱা ধৰণৰ কিছুমান বেয়া মানুহ আছে, গতিকে তাক কি ক'ম আৰু, গতিকে এইটো নহয় যে সকলোখিনি বেয়া মানুহ, কিন্তু বহুত বেয়া মানুহ আছে আৰু কিছুমান একদম ব্যৱহাৰ একদম বেয়া, গতিকে অসমৰ বুলি ক'লে একদম আৰু বেয়া পায়, গতিকে কি ক'ম আৰু সেইটো কৈ লাভ নাই, গতিকে মোৰ ফালৰ পৰা যিখিনি অভিজ্ঞতা যিখিনি পাইছোঁ সেইখিনি আপোনালোকক শ্বেয়াৰ কৰিছোঁ, তো যদি ভাল লাগিলে লাইক এটা কৰিব, আকৌ বিচাৰিলোঁ মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা, তো আজি ভিডিঅ'টো ইমানতে ক্লজ কৰিছোঁ, নেক্সট ভিডিঅ'ত আপোনালোক পাম, বাই বাই।